অম্বুবাসী গল অম্বুবাসী হাত লগা সময়ত হেনু গিৰিয়েক ঠোকা খনিকে ভাত খাব নাপায় এই চাৰিদিন ফল মূল খায়ে থাকিব লাগে। কিন্তু খনিয়েক ঢুকালে গিৰিয়েকৰ ক্ষেত্ৰত এনেকুৱা নিয়ম জানো কৰিব লাগে। কি পত্নীয়ে স্বামীৰ পৰা কি বিচাৰে জানেনে? কেয়াৰফুল খোৱাটো বিচাৰে। নিজৰ পত্নীয়ে স্বামীক যেনেকৈ কেয়াৰ লয়, স্বামীয়েও পত্নীৰ কেয়াৰ লোৱাটো এগৰাকী পত্নীয়ে বিচাৰে। কামৰূপীয়া ঠাঁচ ক'বলৈ ওলাইছোঁ। এবাই নদীত বোলে পানী আহিছে, এ হয় নেকি জালখন লৈ যাওঁ ৰচোন, এ ৰাতিক লাগি কেইটামান ধৰোঁ ৰং দালি ভাত মাখান খাবাৰ ইচ্ছা নাযায় আছে। বহুতো মহিলাক কোৱা শুনো তেওঁলোকৰ হেনো সময় নাই, তেওঁলোকে ঘৰুৱা কাম বন কৰিয়ে ব্যস্ত হৈ থাকে, গতিকে তেওঁলোকে সময় নাপায় সৃষ্টিশীল কাম কৰিবলৈ। কিন্তু আপোনালোকে যদি মন কৰে, আপোনালোকে আপোনালোকৰ ঘৰুৱা কাম বন কৰিও আপোনালোকে সময় উলিয়াই লৈ আপোনালোকে সৃষ্টিশীল কামবোৰ কৰি সমাজত আগুৱাই যাব পাৰে। আপোনালোকে যদি আপোনালোকৰ আজৰি সময়বোৰ অবাবত নেখেদায়, সেইবোৰ সময় সেই সময়খিনি আপুনি সৃষ্টিশীল কামত লগাই, তেতিয়া আপোনালোকে সমাজত আগবাঢ়ি যাব পাৰিব। গতিকে আপোনালোকে আপোনালোকৰ কামৰ মাজতো সময় উলিয়াই লওক, নিশ্চয় আপোনালোকে সময় পাব। সাধাৰণতে কোৱা হয় নাৰী এগৰাকী ঈৰ্ষাপৰায়ণ। এগৰাকী নাৰীয়ে আগবাঢ়ি যোৱাটো আন এগৰাকী নাৰীয়ে সহ্য কৰিব নোৱাৰে, আৰু নাৰীগৰাকীয়ে আনগৰাকী নাৰীক পিছুৱাই ৰাখিবলৈ বহুখিনি অপচেষ্টা কৰে, অপচৰ্চা কৰে, কুচৰ্চা কৰে, বদনাম কৰে। কিন্তু অকল এগৰাকী নাৰীয়ে ঈৰ্ষাপৰায়ণ বুলি ক'লে ভুল হ'ব, কিয়নো এগৰাকী নাৰী আগবাঢ়ি গ'লে পুৰুষেও ঈৰ্ষা কৰে, হিংসা কৰে। পুৰুষ এজনে এগৰাকী নাৰী আগবাঢ়ি গ'লে বিভিন্ন ধৰণে নাৰীগৰাকীক অপচেষ্টা চলাই পিছপেলাই ৰাখিবলৈ বদনাম কৰে, কুচৰ্চা কৰে, সাজি কাচি বদনাম উলিয়াই, যাতে নাৰীগৰাকীয়ে আগবাঢ়ি যাব নোৱাৰে। কিন্তু সেইটো আচলতে হৈ থকাৰ বাবে আমাৰ নাৰীসকল আজিও ডমিনেট হৈ আছে, আজিও শোষিত হৈ আছে। যেনে ধৰক কৰিশ্মা নাথক বহুতেই অকল নাৰীয়েই হিংসা কৰা নাই, ঈৰ্ষা কৰা নাই, পুৰুষেও হিংসা কৰিছে, ঈৰ্ষা কৰিছে। পুৰুষসকলেও কৰিশ্মা নাথক আগবাঢ়ি যোৱাটো পচন্দ কৰা নাই, কিন্তু সেইটো হ'ব নালাগে। অকল নাৰী ঈৰ্ষাপৰায়ণ বুলি আমি কওঁ কিন্তু সেইটো নহয়, পুৰুষসকলেও ঈৰ্ষাপৰায়ণ, পুৰুষেও নাৰী আগবাঢ়ি যোৱাটো পচন্দ নকৰে, সেইটো হ'ব নালাগে। পুৰুষসকলে নাৰীৰ লগতে পুৰুষসকলেও এগৰাকী নাৰীক আগবাঢ়ি যোৱাত সহায় কৰিব লাগে, ঈৰ্ষাপৰায়ণ হ'ব নালাগে কেতিয়াও। নিজৰ ছোৱালীজনীয়ে যেতিয়া আধুনিক ড্ৰেছ পিন্ধে, চুটি কাপোৰ পিন্ধে বা কোনোবা তেনেকুৱা আধুনিক ড্ৰেছ পিন্ধে, তেতিয়া মাকসকলে একো নকয় জীয়েকজনীক। কিন্তু বোৱাৰীজনীয়ে যদি আধুনিক সাজ পিন্ধে, তেতিয়া বোৱাৰী আৰু জীয়েকৰ মাজত পাৰ্থক্য ৰাখে। জীয়েকে যি পিন্ধে বোৱাৰীয়েকে তেনে কাপোৰ পিন্ধিব নোৱাৰে, আৰু এইখিনিতে প্ৰভেদ ৰাখে। কাৰণে আমাৰ বোৱাৰী আৰু শাহুৰ মাজত সদায় বিভেদৰ সৃষ্টি হয়। কিন্তু যদি জীয়েকজনীৰ দৰে বোৱাৰীজনীকো ভাবে, জীয়েকজনীয়ে যেনেকুৱা ধৰণে ৰাখে জীয়েকজনীক, বোৱাৰীজনীকো যদি তেনেকুৱা ধৰণে ৰাখিলেহেঁতেন, হয়তো শাহু বোৱাৰীৰ মাজত মাক জীয়েকৰ দৰে সম্পৰ্কবোৰ থাকিলেহেঁতেন। আৰু নিজৰ ঘৰখনৰ মাক দেউতাকক এৰি অহা কথাবোৰ মনত নপৰিলেহেঁতেন, শাহুৱেককে নিজৰ মাক বুলি ভাবিলেহেঁতেন। কিন্তু আমাৰ বহু ক্ষেত্ৰতে আমি দেখা পাওঁ, নিজৰ জীয়েকজনী বিয়া দিয়াৰ পিছতো ঘৰত যেতিয়া আহে, তেতিয়া সকলো ধৰণৰ কাপোৰ পিন্ধিব পাৰে, জীয়েকজনীৰ ওপৰত বাধা নাই। কিন্তু বোৱাৰী এজনীৰ ওপৰত বহুত বাধা থাকে, আনকি বহুত খোজে প্ৰতি বাধা থাকে। বোৱাৰীয়ে আৰু জীয়েকৰ মাজত বহুতখিনি পাৰ্থক্য ৰাখে, আৰু জীয়েকে যি কৰিব পাৰে বোৱাৰীয়েকে নোৱাৰে। দক্ষিণ কামৰূপীয়া ঠাঁচ ক'বলৈ ওলাইছোঁ। সাধাৰণতে মই আগতে কৈছোঁ, সাধাৰণতে মোৰ ঘৰ ছয়গাঁৱত। আমাৰ ছয়গাঁৱৰ মোৰ পুতৰীঘাট নামে এখন গাঁৱত জন্ম, তাত আমাৰ দক্ষিণ কামৰূপীয়া ঠাঁচ ব্যৱহাৰ কৰা হয়, আমিও কৰিছিলোঁ আৰু বহুত ভাল লাগিছিল। সকলোৰে লগত খোলাকৈ দক্ষিণ কামৰূপীয়া ঠাঁচত আমি কথা পাতিছিলোঁ, সহজ সৰল মানুহবোৰ এতিয়াও মনত পৰে।
আৰু আমাৰ মায়ে আমাৰ ওচৰতে বা খুৰীক সুধিছিল। খুৰীয়ে সাধাৰণতে এৰীয়া কাপোৰ বৈছিল শালত, এৰী সূতা নিজে কাটি শালত কাপোৰ বৈ বজাৰত বিকিছিল আৰু দামত বিকিছিল। আৰু এযোৰ কাপোৰ নহয় দুযোৰ তিনিযোৰ খুৰীয়ে শালত এৰীয়া কাপোৰ লগাইছিল, নিজে সূতা কাটি নিজে বৈছিল। আৰু খুৰীক মায়ে সুধিছিল, এ হৰবালা কেইযোৰা লগাইছা হে? তেতিয়া খুৰীয়ে কৈছিল, মই দুইযোৰা লগাইছোঁ আৰু এতিয়া মাত দি আছোঁ ৰ, আৰু এইযোৰা বোলে সেইযোৰাও মাত দিম, দি পেলাই বজাৰত নিম, আৰু বজাৰত যিমান পাওঁ এ পাবি দে, মায়ে কয় এনেকৈ, এ পাবি দে, ভালকৈ বু চাফা কৰি, আৰু তেতিয়া দাম পাবি, আৰু ভালকৈ সূতাখিনি চাফা কৰি কাটবি, বঢ়িয়া হ'ব, আৰু তেতিয়া বজাৰত নিলি দাম পাবি দে, দে ভালেই হৈছে দে দুইযোৰা লগাই। আমাৰ মানুহবোৰ কেনেকুৱা জানেনে, গিৰিয়েকৰ কিবা বেয়া হ'লে মানে বিপদ হ'লে খনীয়েকক দোষ দিয়ে, অথচ গিৰিয়েকৰ দোষৰ কাৰণে হৈছে কিন্তু মানুহে খনীয়েকক দোষ দিয়ে। গিৰিয়েকৰ দোষৰ কাৰণে যদি কিবা গিৰিয়েকৰ হয় তেতিয়া খনীয়েকক দোষ দিয়ে, কিন্তু খনীয়েকে যদিও ঘৰৰ কাৰণে ভাল কৰে তেতিয়া খনীয়েকৰ নাম নহয় গিৰিয়েকৰ নাম হয়। ধৰক ঘৰৰ কোনোবাৰ ভাল হ'ল, ল'ৰা ছোৱালী ভাল কৰিলে খনীয়েকে অশেষ কষ্ট কৰি, কিন্তু তেতিয়া খনীয়েকৰ নাম নাই, গিৰিয়েকৰহে নাম হয়। গতিকে ভাবকচোন আমাৰ সমাজ ব্যৱস্থা কেনেকুৱা, আমাৰ সমাজ ব্যৱস্থাই সদায় আমাৰ নাৰীসকলক তল পেলাই ৰাখিব বিচাৰে। আৰু মই আজি এইকাৰণে এইটো ভিডিঅ'লৈ আহিছোঁ, আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টোত নিগেটিভ মন্তব্য নিদিয়ে, পজিটিভলি ল'ব। আৰু যদি ল'ৰা ছোৱালীৰ কিবা বেয়া হয় তেতিয়া কিন্তু মাককে দোষ দিয়ে, দেউতাকক কোনেও দোষ নিদিয়ে, মাকৰ কাৰণেহে হোৱা বুলি কয়। আৰু ভাল হ'লে কিন্তু মাকৰ নাম নহয় দেউতাকৰ নাম হয়, ভাল হ'লে দেউতাকৰ নাম হয়, ঘৰৰ কিবা বেয়া হ'লে মাকৰ নাম হয়। গতিকে চাওকচোন আমাৰ মহিলাসকলক সদায় সেয় কৰি ৰাখিব বিচাৰে নে নিবিচাৰে। আপুনি সূৰ্যৰ দৰে হ'বলৈ বিচাৰিলে আপুনি প্ৰথমতে সূৰ্যৰ দৰে জ্বলিবলৈ শিকক, তাৰপিছত সূৰ্যৰ দৰে পোহৰ বিলাব পাৰিব। নহ'লে আপুনি যদি সূৰ্যৰ দৰে জ্বলিবলৈ নিশিকে তেতিয়া আপুনি সূৰ্যৰ দৰে পোহৰ বিলাব নোৱাৰিব।